নমস্কাৰ, মোৰ নাম ভাস্কৰ দেওচোনাল। আজি মই আপোনালোকক এটা ধুনীয়া প্লেচলৈ লৈ যাম, নাহৰকটীয়া টিপামলৈ। এইটো মোৰ ফাৰ্ষ্ট ব্লগ ভিডিঅ'। আশা কৰিছোঁ আপোনালোকে সকলোৱে শেষলৈকে ভিডিঅ'টো চাব। ভাস্কৰ, কেনেকুৱা লাগিছে? আহি ভাল লাগিছে, বহুত ধুনীয়া জেগা। আপোনালোকে আহিব। আৰু গৰমো পৰিছে, গৰমো পৰিছে, গৰমত অৱস্থা লৈ আছে, বহুত চিৰি আছে ইয়াত আৰু বহুত গৰম। আপোনালোকে মানে আহিলে ভাল পাব আৰু, জেগাটো বহুত ধুনীয়া আছে। নাহৰকটীয়া টিপাম থাকে, একচুৱেলি এইটো থান হয়। শুনামতে আহোম স্বৰ্গদেউ কোনোবা ৰজা এজন আছিলে, সেইজনৰ আধাৰত নিৰ্মাণ কৰা হৈছিলে সেয়াই আৰু। কেনেকুৱা লাগিছে আহি কিনে ইয়াত? একদম গৰম উঠি গ'ল। সেয়া আমি যাবলৈ ওলালোঁ। যদি